আছে তেন্তে আপুনি অতি সহজতে 50,000 পর্যন্ত ঋণ লাভ করিব। যদি আপুনি কোনো ব্যৱসায়ত আপোনাৰ ইনভেষ্ট কৰিব বিচাৰিছে আৰু তাৰ পৰা আপুনি অনাগত সময়ত আপোনাৰ ব্যৱসায় বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে তেন্তে আপোনাৰ যদি ঋণৰ প্ৰয়োজন হৈছে আপুনি ঋণ আবেদন কৰিব পাৰিব। কেনেকৈ 50,000 পর্যন্ত ঋণ পাব আমি জনাবলৈ চেষ্টা কৰিম। আপোনাৰ আধাৰ কাৰ্ড আছে যদি আপুনি পাব 50,000 পর্যন্ত ঋণ। কেনেদৰে 50,000 টকা পর্যন্ত ঋণ পাবলৈ আপুনি আবেদন কৰিব আমি জনাবলৈ চেষ্টা কৰিম। ন্যূনতম 15,000 টকাৰ দৰমহা পালে এই ঋণ পাব আপুনি। বিভিন্ন সময়ত ঋণ বিচাৰি বহুলোকে আপাতৰিক্ষ পৰিলক্ষিত হয়। আপোনাৰ বেংক একাউণ্টৰ লগত লিংক হৈ থকা আধাৰ কাৰ্ডৰ জৰিয়তে আপুনি অতি সহজতে লাভ কৰিব 50,000 টকা পৰ্যন্ত ঋণ। বেংকৰ ৱেবছাইটত আবেদন কৰিলে লাভ কৰিব এই বিশেষ। বেংকৰ ৱেবছাইট ভিজিট কৰি ক্লিক কৰক পাৰ্চনেল লোন শিতানত। কেনেদৰে আবেদন কৰিব জনাবলৈ চেষ্টা কৰিছো। আধাৰ কাৰ্ড লোন অপশ্যনত গৈ পূৰণ কৰক বিশেষ প্ৰপত্ৰ আৰু তাৰপিছতেই আপুনি দাখিল কৰক আপোনাৰ সকলো যাৱতীয় নথি পত্ৰ। আপোনাৰ আধাৰ কাৰ্ডৰ যিটো সংযোগ থাকিব লিংক থাকিব লগতে আপোনাৰ পান কাৰ্ডৰ সবিশেষো আপুনি দিব লাগিব। ইয়াৰ বাবে আপোনাৰ চিভিল স্ক'ৰ থাকিব লাগিব 750ৰ ওপৰত অৰ্থাৎ 750ৰ ওপৰত আপোনাৰ চিভিল স্ক'ৰ থাকিব লাগিব। আধাৰ কাৰ্ডৰ জৰিয়তে সংযুক্ত হৈ থাকিব লাগিব আপোনাৰ মোবাইল নম্বৰ আৰু যাৰ জৰিয়তে আপুনি অতি সহজতে ঋণ লাভ কৰিব। আপোনাৰ বয়স 21ৰ পৰা 60 বছৰ বয়স হ'ব লাগিব। আপোনাৰ নথি পত্ৰ পুনৰীক্ষণ হ'ব অৰ্থাৎ ভেৰিফিকেশ্যন হ'ব আৰু ভেৰিফিকেশ্যনৰ পিছত যদি আপুনি এগৰাকী যোগ্য হিচাপে বিবেচিত হয় তেন্তে আপুনি ঋণ লাভ কৰিব। ঋণৰ বাবদ আপুনি পৰিশোধ কৰিব লাগিব 14% পৰ্যন্ত সুদ। আপোনাক যদি ঋণৰ দৰকাৰ হৈছে ঋণৰ জৰিয়তে যদি আপুনি কোনো ব্যৱসায় বা কোনো কামত যদি আপুনি সেই টকা ইনভেষ্ট কৰিব বিচাৰিছে তেন্তে অতি সহজতে আপুনি কেনেদৰে বেংকৰ পৰা ঋণ লাভ কৰিব সেই তথ্য আমি জনাবলৈ চেষ্টা কৰিছোঁ। 50,000 টকা পৰ্যন্ত ঋণ লাভ কৰিবৰ বাবে আপুনি অতি সহজতে আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে যি বেংক একাউণ্ট সংযুক্ত হৈ আছে সেই বেংক একাউণ্টত আপুনি আবেদন কৰিব পাৰিব। কেনেদৰে আবেদন কৰিব আমি জনাবলৈ চেষ্টা কৰিছোঁ। আপুনি যদি মাহে 15,000 টকাৰ দৰমহা পায় তেন্তে আপুনি আবেদন কৰিব পাৰিব। আপোনাৰ বেংক একাউণ্টৰ লগত লিংক হৈ থাকিব লাগিব আধাৰ কাৰ্ড, সেয়া সকলোৰে লিংক হৈয়ে থাকে আৰু বেংকৰ ৱেবছাইটত আপুনি আবেদন কৰিব লাগিব। আবেদনৰ জৰিয়তে আপুনি ঋণ লাভ কৰিব। প্ৰথমে গৈ আপুনি বেংক ৱেবছাইটত ভিজিট কৰক, ক্লিক কৰক পাৰ্চনেল লোন শিতানত আৰু পাৰ্চনেল লোন শিতানত ক্লিক কৰাৰ পিছত আপুনি আধাৰ কাৰ্ড লোন অপশ্যনত গৈ আপোনাৰ বিশেষ প্ৰপত্ৰ অৰ্থাৎ বিশেষখন ফৰ্ম আহিব সেই ফৰ্মখন আপুনি ফিল আপ কৰক আৰু তাৰপিছতে আপোনাৰ যি যাৱতীয় নথি পত্ৰ সেয়া তাৰ সৈতে সংযুক্ত কৰক আৰু যদিহে আপোনাৰ চিভিল স্ক'ৰ 750ৰ ওপৰত তেন্তে আপুনি অতি সহজতে 50,000 টকা পৰ্যন্ত ঋণ লাভ কৰিব আৰু আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত হৈ থকা মোবাইল নম্বৰ আপুনি প্ৰদান কৰিব লাগিব ঋণ লাভৰ বাবে। আপুনি যি আবেদন পত্ৰ প্ৰদান কৰিব সেই আবেদন পত্ৰ আৰু ইয়াৰ বাবে আপোনাৰ বয়স হ'ব লাগিব 21ৰ পৰা 60 বছৰ। যিসকলে বিচাৰে সেইসকলে অতি সহজতে এনেদৰে এই প্ৰক্ৰিয়াৰ জৰিয়তে আবেদন কৰিব পাৰিব আৰু বিশেষ পদ্ধতি আমি এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। কিন্তু ঋণৰ বাবদ আপুনি পৰিশোধ কৰিব লাগিব 14% পৰ্যন্ত। Yeah,